নমস্কাৰ দোস্ত হ'বল। মোৰ আজি হাম্বাৰ ড্ৰিল মেচিন আহি গ'ল, বাট ফ্লিপকাৰ্টৰপৰা আনিলোঁ। এতিয়া মই আনবক্সিং কৰি লওঁ। বহুত এক্সাইট হৈ আছিলোঁ কালিৰ পৰা, তাকে আহি পালেহি চাই লওঁ কিনো আহিলে। কেচি চেচি দিবৰ কাৰণে সিধা হাতে পালোঁ। ভগৱানকে নাম লৈকে ভাল দিয়া। ইয়ে মেৰে ড্ৰিল মেচিন হাম্বাৰ নিকালনা পড়েগা। দেখো যারা সাবার করো, গোটে মালখিনি এটাতে আছে, খুলে গেছে এটো। সিস্টেমেটিক হয়েছে, ওয়াও। এটো হয়েছে এডজাস্টেবল পানা, আমি অসমীয়াত কওঁ চোলাৰ ৰেঞ্চ, যিডাল এডাল হয়। তাৰপিছত কি আহিছে, কুস্তি আহিছে, কুস্তি কুস্তিবিলাক দৰকাৰ নাই, ছাইডত থওঁ। প্লাছ হাতৰ কাৰণে যথেষ্ট হাতৰা হাতৰি এইটো, ৱাও। মেইন মালটো হৈছে এইটো, মই দিলে এইটো ড্ৰিল মেচিনটো আনিব পঠাইছিলে। টাউনতে গম পায় আৰু মেচিনটো কিমান হেভিলে হ'ব। এখন নাইফ ঠিকে আছে মোটামুটি, নাইফ হৈ গ'ল। তাৰপৰা এইটো ড্ৰিল মেচিনৰ ইয়াত লগাবলগীয়া, ইয়াত হেণ্ডেল, ইয়াত দেখিছে নটছত আহিছে। এইটোতো আনবক্সিং নকৰোঁ বাৰু, তো সেইডাল হ'ল গম পাইছে আৰু। তাৰ বেকা কৰি যেনি যেনেকৈ তেনেকৈ কৰি মেলি কি কৰিব পাৰি। তাৰপিছত এখন আপোনাৰ নটছত খুলিবলৈ হ'লে, তাৰপিছত ড্ৰিল ভিত্তিটো হাম্বাৰ ড্ৰিল ভিত, যিটো কাৰণে মই এইটো আনিছোঁ এইটো হয়। তাৰপিছত এইটো হৈছে ড্ৰিল বিট, ড্ৰিল বিট তিনিটা আহিছে, এলেংকি তিনিটা, এইকেইটা এলেংকি, এইকেইটা এলেংকি। এইটো গম পাইছে আৰু এডাল মালটো ইয়াত লগাই লৈ, মালটো এই ফুটাটো লগাই লৈ, এইটো ফুটাত লগাই লৈ লগালৈ যিমান দূৰলৈকে বিট মাৰিব লাগে বা ফুটা ওলাব লাগে সিমান দূৰলৈ ওলাই যাব। আৰু এটা লেটেষ্ট মাল আহিছে, সেইখন হৈছে এইখন কেচিং কেপিং পাইপ কাটিবলৈ হ'লে, এইখন ঠিকে আছে যথেষ্ট। চেনেল ড্ৰিল মেচিনটো বাৰু প্ৰাইচ নকওঁ মই, আপোনালোকে মোক প্ৰাইচ ক'ব। ড্ৰিল মেচিন হৈছে দুটা মোৰ, এইটো কে টি পি ইয়াৰ হৰ্চ পাৱাৰটো চাই ল'ব। কিমান, 230 ভল্ট হৰ্চ পাৱাৰ 50, এইটো কিবা কিমান আছে, এইটো 10 বেছি, 220 ভল্টেজ হৰ্চ পাৱাৰ 260, চৰি 260 নহয় কল 60। তাৰপিছত 650 ৱাৰ্ডৰ হয়, এইটো কিমান ৱাৰ্ড আছিলে, এইটো 600, এইটোতকৈ এইটো 50 হৰ্চ পাৱাৰ বেছি।
যদি আপোনালোকে ভিডিওটো চাই ভাল পালে তেতিয়াহ'লে লাইক ছাবস্ক্রাইব শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মই ভিডিঅ' এটা ৰিচেণ্টলি বনাম সেই ভিডিঅ'টোত এই দুইটা ড্ৰিল মেচিনৰ ভিতৰত দুইটা কম্পেৰিজন হ'ব যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিব থেংক ইউ আৰু মোৰ পাত বহুত এক্সাইট আছিলোঁ আজি মেচিনটো অহা কথা আছিলে বাট মই অলপ বহুত সহায় মোৰ অলপ কষ্ট হ'ল বাৰু ঠিক আছে থেংক ইউ